পুনৰ এটা ভিতৰত আপোনাক স্বাগতম জনাইছে যিখন গাড়ী লৈ আনিছোঁ সেইখন হৈছে ব'লৰ' ফ'ৰ ইন্টু ফ'ৰ পিক আপ মানে ফ'ৰ বাই ফ'ৰ পিক আপ দুই হাজাৰ চৌব্বিছ গুৱাহাটী অসমত আছে মই সদায় কওঁ গুৱাহাটীত আছে ইয়াৰ হিন্দী ভিডিঅ'টো আছে যিটোছ অটো হাবত হিন্দী মেকৈ দেখনে চাওঁতে ত' যিটোছ অটো হাফ মে চাই ই হ'গি আছামিজ চেনেল যিটোছ মটৰ হাব ত' দ' টাইপক আমলগ ভিডিঅ' বনাই আছে এক আছামিজ এক গাড়ী আগে আপকৈ চামনে তো এইখন গাড়ী চাওক গাড়ীখন আছে আপোনাৰ এই দুই হাজাৰ চৌব্বিছৰ গাড়ী ফ'ৰ ইন্টু ফ'ৰ ব'লৰ পিক আপ গাড়ী চাওক ফিটাও এৰা নাই চাওক একদম নতুন গাড়ীয়ে হয় কি কাৰণে নতুন গাড়ী কৰি আছোঁ এখন গাড়ী যিজন আগৰ মালিক আছিলে তেওঁ ফাইনেন্সত লৈছিলে গাড়ীখন সময়মতে ই এম আই মানে কিস্তি নিদিয়াৰ কাৰণে ফাইনেন্স কোম্পানী এইখন গাড়ী টানি লৈ গ'ল টানি লৈ যোৱাৰ পিছত ফাইনেন্স কোম্পানী কি কৰে অকশ্যন কৰে অকশ্যন কৰি দিয়াৰ পিছত যোনে পায় যোনে জিকিব সিয়ে পাব গাড়ীখন এইখন গাড়ী আমি পাইছোঁ এতিয়া গাড়ীখন বিক্ৰী কৰিম মাত্ৰ সাত মাহ পুৰণা গাড়ী সুন্দৰ গাড়ী এখন গাড়ী যদি নতুনকৈ যদি আপুনি কিনিব যায় আপুনি মোটামুটি ধৰি ৰাখক কাগজ পাতি টেক্স চেক্স মিলাই তেৰ লাখমান ধৰি ৰাখক আপুনি চব মিলাই মিলাই তেৰ লাখ টকা ঠিক আছে এইখন গাড়ী এতিয়া আমি বিক্ৰী কৰিম মাত্ৰ আঠ লাখ আশী হাজাৰ টকা আঠ লাখ আশী হাজাৰ টকাত ফিটনেছ পাব ইঞ্চুৰেঞ্চ পাব আৰু যিটো পোন্ধৰ বছৰ টেক্স সেইটো আমি নিদিওঁ বাৰে বাৰে কৈ আছোঁ পোন্ধৰ বছৰ টেক্সটো আপোনালোকে পে'মেণ্ট কৰিব লাগিব কিন্তু পোন্ধৰ বছৰ গাড়ীখন আপুনি চলাব আমি ঠিক আছে টায়াৰকেইটা চাব পাৰে এবাৰ সন্মুখত টায়াৰ আছে সেই হৈছে আপোনাৰ টায়াৰ টাৰকেইটা ঠিকে আছে বেয়া নহয় নতুন গাড়ী চাওক চেম গাড়ী কিনিব গ'লে আপোনালোকে তেৰ লাখ টকা এতিয়া ঠাই পেটে গাড়ীটো ইফালে হ'ব পাৰে কিন্তু মই চব কাগজ পাতি লৈ পিনে কৈছোঁ ফ'ৰ ইন্টু ফ'ৰ এতিয়া এখন গাড়ী আপোনাক দিম আঠ লাখ আশী হাজাৰ টকা এইট লাখ এইট আৰু এটা টায়াৰ চাব পাৰে এইয়া টায়াৰ চাৰিটা টায়াৰ দুখৰ পিছত ভিতৰৰ পিনে চা ভিতৰ পিন্ধা চি ঠিকে আছে তিনিজন মানুহ ধুনীয়াকৈ বহিব পাৰে মেনুৱেল ট্ৰাঞ্চমিচন পাঁচটা গিয়েৰ গাড়ী চাব পাৰে আৰু বাকী ভিতৰ পিন্ধে সেই মাত্ৰ পোন্ধৰ হাজাৰমান চলিছে ফিফটিন থাউজেণ্ডমান চলিছে বেছি চলা নাই তেওঁ ভালকৈ চলাবই নাপালে আগৰ যিজন অনাৰ মই বাৰে বাৰে ক'ম আপোনালোকে যেতিয়া ফাইনেন্স লয় একদম মানে প্লেনিং কৰি ল'ব নহ'লে আজিৰ দিনত কি হয় এটা কিস্তি হেৰি হৈ যোৱাৰ পিছতে আপুনি ডিফল্ট হৈ যোৱাৰ পিছতে আপোনাৰ ঘৰৰ পৰা গাড়ীখন টানি লৈ যায় তো খুবেই সাৱধান আৰু পিছ মানে চাওক সাত ফুট দীঘল এই গাড়ীখন আপোনাৰ দালাটো চাওক ছেভেন ফিটমান হ'ব আৰু বহলটো মোটামুটি আপুনি পাঁচ ফুটমান ধৰি ৰাখিব পাৰে আৰু এক টন এক টনতকৈ অলপমান বেছি মাল লৈ যাব পাৰে কিন্তু এনেই এক টনেই পাৰে ফ'ৰ বাই ফ'ৰ আৰু পাহাৰত চলাবৰ কাৰণে খুবেই ভাল গাড়ী এখন কিন্তু কাৰ্বি আংলং ডিমা চাওক নাগালেণ্ড মণিপুৰ এইবোৰ জেগাত চলে এইবোৰ জেগাত কিন্তু আপোনাৰ ফাইনেন্স নহয় আকৌ ঠিক আছে তেনেহ'লে কেছত কিনিব লাগিব চাউথ চালমৰা মানকাচাৰ কাৰ্বি আংলঙত বাৰে বাৰে মোক সোধে ফাইনেন্স হ'বনে এইটো আপোনালোকে নিজে এবাৰ ফাইনেন্স কোম্পানীক সোধক আমি যদি ফাইল দিওঁ ফটকৈ নহয় আপোনালোকে যদি নিজে কথা পাতে মই জনাতো মহেন্দ্ৰ ফাইনেন্সত হয় ত' মহেন্দ্ৰ ফাইনেন্সলৈ এবাৰ কথা পাতি লওক ফিটা নুশুলোঁতে গাড়ী বেলেগৰ হৈ গ'ল চাওক ফাইনেন্স লোৱাটো ডাঙৰ কথা নহয় কিন্তু সময়মতে কিস্তি দিয়াটো ডাঙৰ কথা কিস্তি দিব গাড়ী বাচি থাকিব ঠিক আছে আৰু বহুত আকৌ এক লাখ টকা দুই লাখ টকা মোটামুটি দিব লাগিব ডাউন পে'মেণ্ট এক লাখ টকাত হ'বও পাৰে নহ'বও পাৰে কিন্তু দুই লাখ টকাত মোটামুটি হ'ব আৰু ফাইনেন্স যদি আপোনাৰ যদি চৰি চিভিল যদি ভালে থাকে তেতিয়াহ'লে আপোনাৰ তাৰো ভাল চিভিল ভাল হ'ব লাগিব আৰু মোটামুটি দুই লাখ টকা এটা যোগাৰ কৰিলে এইখন গাড়ী আপোনালোকে পাব পাৰে আৰু বহুত কণ্ডিশ্যন কিবা কিবি আছে তো আঠ লাখ আশী হাজাৰ টকা এখন দাম ৰখা হৈছে কণ্টেক্ট নম্বৰত ফোন কৰিব অহাৰ আগতে জানি ল'ব কি আছে গাড়ীখনৰ স্থিতিটো কি তো এয়া বেছি আৰু মই একো নকওঁ আৰু হিন্দী ভিডিঅ'টো চাই যদি হিন্দী চেনেল যাব পাৰে দুটা চেনেল আছে ব'লৰো ফ'ৰ ইন্টু ফ'ৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ আঠ লাখ আশী হাজাৰ টকাৰ গাড়ী গুৱাহাটীত আছে গুৱাহাটী ক'ত আছে ফোন কৰিব তেতিয়া মই আপোনাক কৈ দিম কিন্তু তাতে মই সুধিম বাজেট কেনেকুৱা চিভিল ৰিপৰ্ট কেনেকুৱা গোটেইখিনি সোধাৰ পিছতে মই যদি ভাবোঁ আপুনি গাড়ীখন পাব তেতিয়াহে Try to play, but you're never gonna beat me. Look the other way, what I'm doing ain't easy.